কেবল মাত্র পিয়াজেই নহয় সকলো হা সামগ্রীর দাম বাইছে অত্যাবশ্যকীয় সামগ্রী যিমানবোৰ আছে পিয়াজ আলু ডাইল মিঠাতেল নিমখ হালধি সকলোৰে দাম বাইছে দাম কিমান বাইছে যোৱা 7 বছৰত 100ৰ পৰা 180 শতাংশ মানে প্ৰায় দুগুণ নহয় চাৰিগুণৰ সমান বাইছে যে বিদ্যুতৰ মাচুল জিতু আছিল তাৰ হাৰ কিমান বাহিলে 600 টকা দি থকা মানুহে 3600 টকা দিয়া পৰিবেশ হৈছে কলু ঔষধৰ দাম বাইছে তাৰ লগেলে ঘৰ বন্ধা সামগ্ৰীৰ দাম বাইছে কৰ বাইছে সকলো ধৰণৰ কৰ টাউনত থকা মানুহৰ কৰ ঘৰত থকা মানুহৰ কৰ খাজানা 5 গুণ বাইছে পেট্ৰল ডিজেল গেছৰ সিলিন্ডাৰ দাম বাইছে এটা সময়ত বিজেপিয়ে পিয়াজৰ মালা আলুৰ মালালৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল গেছৰ সিলিন্ডাৰ মূৰত তুলি প্ৰতিবাদ সাব্যস্ত কৰিছিল 2014 2016 এই চনবোৰত বিজেপি ৰহাৰ কাৰণ কি আছিল কাৰণ আছিল অত্যাধিক মূল্যবৃদ্ধিয়ে সাধাৰণ জনতাক কুঙা কৰি পেলাইছে কিন্তু এতিয়া আমি দেখিছোঁ যে তেওঁলোকে অহাৰ পিছত ভূতৰ ওপৰত দানহ পৰা দি আগতে যি হাৰত বাঢ়িছিল তাতকৈ বহুত বেছি হাৰত এতিয়া বহা আৰম্ভ হৈছে মানুহ নিজে ভুক্তভোগী মানুহক যদি বিনামূলীয়া চাউল আৰু অৰুণোদয় দিছে কিন্তু তাৰ বিপৰীতে চামুচেৰে দি বেলচাৰে এনেকৈ মানুহৰ পৰা সকলো সম্পদ কাঢ়ি লৈ গৈছে মানুহ দুখীয়া হৈ গৈছে দিনে দিনে এতিয়া কোনো গাঁৱৰ অঞ্চলৰ টাউনৰ অঞ্চলৰ মানুহ কোনো সুখত নাই 150,000 কোটি টকা ঋণৰ বোজা জন্ম হোৱা শিশুৱে 40,000 টকা ঋণৰ বোজা লৈ পৃথিৱীৰ বুকুত কান্দিব লগা প্ৰথমটো কান্দোন দিয়ে আমাৰ সেই অৱস্থা লাওলোৱা অৱস্থা বুলি যিটো কয় লাওলোৱা কৰি দাস গোলাম বনোৱাৰ যিটো কৌশল চৰকাৰে কৰি আছে সেইকাৰণে সস্তীয়া জীৱন শৈলী সস্তীয়া জীৱনবোধক বাদ দি আমি অলপ ছিৰিয়াছলি কথা বতৰাবোৰ চিন্তা চৰ্চা কৰিব লাগিব অন্যথা সমাজ নেবাছে জাতি নেবাছে আৰু আমাৰ সকলো ভাষা কৃষ্টি সংস্কৃতি অৰ্থনীতি হেৰুৱাই সৰ্বশ্ৰান্ত এটা জাতিলৈ আমি পৰিৱৰ্তন হ'ম টুল টেক্স বাঢ়িছে সকলোতে বহুত কথা থাকি গৈছে মই কৈ যোৱা কথা তাৰ বিপৰীতে কিন্তু ভূত কিনিবলৈ 11,000 কোটি টকাৰ তেওঁলোকে ঘোষণা কৰে আপোনাৰ মোৰে ধন দুখীয়া প্ৰকৃত দুখীয়া মানুহে পাইছে নেকি দুখীয়া কিছু মানুহে পাইছে যি বিজেপি কৰে বৃদ্ধ বিধৱা পেঞ্চন বৃদ্ধ পেঞ্চন কোনে পাইছে কিছু মানুহে জেনুইন মানুহে পাইছে 90% বিজেপি কৰ্মকৰ্তাই পাইছে তেওঁলোকৰ অঙহি বঙহি তেওঁলোকে পাব লগা উপযুক্ততা থাকক বা নাথাকক তেওঁলোকে দুখীয়া হওক বা নহওক যদি বিজেপিৰ পঞ্চায়তৰ সভাপতি এজনৰ ভতিজাক যদি হয় ভাগিনীয়েক যদি হয় ঘৰত কাম কৰা মানুহৰ যদি ভায়েক হয় তেতিয়াহ'লে তেওঁ অৰুণোদয় পাইছে তেতিয়া চৰকাৰলৈ আহে তাত পাৰ্টি বুলি কথা নাই বিধৱাই যি পাব লাগে তেওঁ বিজেপি কৰিছেনে গণ পৰিষদ কৰিছে ডাঙৰ কথা নহয় তেওঁ পাব লগা বিধৱাগৰাকীয়ে পাব লাগে বৃদ্ধগৰাকীয়ে যি পাব লাগে তেওঁ কংগ্ৰেছ কৰিছে নে আপ কৰিছে ডাঙৰ কথা নহয় তেওঁ পাব লাগে নাই পোৱা খবৰ লওক মই মিছা কথা কোৱা নাই এখন এখন গাঁৱত 200গৰাকী মানুহে যদি মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছে তাত ৰেহাই পাইছে 8গৰাকীয়ে পাৰ্চেণ্টেজ কিমান 4% মানে আমি ৰাজনৈতিক দল হিচাপে জাতীয় পৰিষদে নিৰ্বাচন খেলিবলৈ সাজু হৈছে কিন্তু কোনে ক'ৰ পৰা খেলিব ডিব্ৰুগড়ৰ পৰা খেলিব নে গুৱাহাটীৰ পৰা খেলিব নে বেলেগ ঠাইত ক'ৰবাত খেলিব খুজিছে এই সম্পৰ্কত সিদ্ধান্ত চূড়ান্ত হোৱা নাই চৰ্চা চলি আছে চলি থাকিব চৰ্চাটো বহুত চলে সিদ্ধান্ত হ'ব লাগিব সিদ্ধান্ত ল'লে আপোনালোকে গম পাব বিজেপিয়ে ভয় খোৱাটো স্বাভাৱিক সকলো ৰাজনৈতিক দল যেতিয়া এক হৈছে জনতাৰ সংক্ষোভৰ বহিঃপ্ৰকাশ যেতিয়া হৈছে নিশা 12টা বজাত যেতিয়া এখন পঞ্চায়তৰ সকলো দলীয় কৰ্মকৰ্তাই আহি জাতীয় পৰিষদত জইন কৰিছে 500ৰ পৰা 600 মন্ত্ৰীৰ কাষৰ গাঁওখনতে যেতিয়া জইন কৰিছে পঞ্চায়তখনেই জইন কৰিছে তাৰপিছত কিমান মানুহৰ সংক্ষোভৰ মাত্ৰাটো কিমান হ'লে লক্ষী পূজাত নিশা 12টা বজাত জাতীয় পৰিষদত জইন কৰিব পাৰে আপোনালোকে নিজে ভাবি লওক 500তকৈ বেছি মানুহে 500শতাধিকতকৈ বেছি মানুহে জইন কৰিছে এজ এ হ'ল গাঁৱে কৰিছে আমি বিদায় দিছোঁ কৈছে আমি জাতীয়তাবাদী মানুহ আগতে গণ পৰিষদে বিত্ৰে কৰাৰ কাৰণে আমি বিজেপিলৈ গৈছোঁ অসমৰ মানুহক ভাল পাওঁ অসমীয়া জাতীয় চেতনা আমাৰ আছে এতিয়াতো প্ৰচণ্ড অন্যায় কৰিছে গতিকে আমি বহুত দিনৰ পৰা আমি চাফকেটেড আমি মানে খঙৰ উদগীৰণ ভিতৰি ভিতৰি চলি আছিলে আজি উন্মুক্ত বহিঃপ্ৰকাশ হৈছে এয়া কৈছে এয়া আপোনালোকে এটাহে এক্সাম্পল উদাহৰণ এটাহে পাইছে এনেকুৱা দিন অহা 3 মাহত 4 মাহত চাৰিওফালে বিস্ফোৰণ ঘটিব আমাৰ অসমৰ মানুহৰ দিল্লীৰ প্ৰতি যিটো খং আৰু ক্ষোভ আছে আলফা স্বাধীনলৈ গমন কৰিছে তাৰ এটা
মানে সরকারি যন্ত্রর অবহেলা শোষণ নিষ্পেষণও ইয়াত জড়িত সেই কারণে সমতার দৃষ্টিভঙ্গীরে সম উন্নয়ন সম অধিকারের যে কথা সংবিধান প্রদত্ত যে অধিকার সেই অধিকার দিবর কারণে ফালের প্রয়াস থাকিব লাগিব। অসমৰ প্রতি এফর অসম বুলি কৈ আবেগিক করলে নহব। দিল্লির যে অন্যায় অবিচার চলি আছে সেই অন্যায় অবিচার শোষণ এইবোৰৰ প্রতি মানুহের এটা অসমৰ সাধারণ জনগণের একটা স্বভাবসিদ্ধ বিরোধ অসমত আরম্ভ হয়েছে। কা জাপি দিয়ার পিছত মানুহের গণ অভ্যুত্থান মানুষের সকলে দেখিছে। এইটো এটা মানুষের অসন্তুষ্টি মানুষের অসমৰ প্রতি করা অন্যায়ের বিরুদ্ধে মানুষের স্পষ্ট স্বতঃস্ফূর্ত প্রতিবাদী সত্তার প্রতিফলন। আর আমি যেহেতু আমার যদি প্রাপ্য অধিকার আছে অধিকার যদি নিদিয়ে মানুষ খঙত ক্ষোভত মানে রাষ্ট্রযন্ত্রর কাম কাজের বিরোধিতা করা স্বাভাবিক। গতি আমার যে অধিকার সেই অধিকার দিল্লিয়ে দিব লাগিব, আমাক সন্মান করব লাগিব। গতি ইউনিয়ন অফ স্টেট যেটা স্টেট সমূহের স্বতন্ত্রতা অধিকার মান সন্মান স্বাভিমান আত্মনিয়ন্ত্রণ আত্মপরিচয়ের সংগ্রামের প্রতি দিল্লি রাষ্ট্র শ্রদ্ধাশীল হব লাগবে। গতি আমি বিচার যে সাংবিধানিকভাবে আমি পাব পড়া যুব অধিকার সেই অধিকারের প্রতি দিল্লি শ্রদ্ধাশীল হোক, তেতিয়া এই যুব বিষয় এই বিষয়ব নাইকিয়া হব আর আমি উন্নয়নের যাত্রা আগবাড়ি পাব। আমি কি বিচার? আমি ভাল শিক্ষা বিচার, সংস্থাপন বিচার, উন্নয়ন বিচার, জীবন ধারণের মানদণ্ড উন্নত হওয়া বিচার। এই দিল্লিয়ে যে জিয়াই আছে, গুজরাট রাজস্থানে যে জিয়াই আছে, যে টাকা পয়সা পাইছে, যে উন্নয়ন হয়েছে, তেনেকে উন্নয়ন করার সম্পূর্ণ অধিকার আছে।